Hello, namaste, namaskar. My channel at Kori Sapna Kokoluke, Punarbar, welcome. Our Jihokal Protombar movie video size our channel to subscribe. Korana, Etia Kori Lobotolo Tokai Ranga button to click Kori. Aru Moisesta Kori Ding Mapnalok of Hal Val video de Kaiti Kivolo. Ami Debeklolo, Debosto. Gorot Gorakam, Gorot Gorakam Kikilolo. Look at Abazila Homodo, the Kaidia Go? Kaidia? Aya, we say, Hatta, Hatta, Riman Puhoria. আৰু বা ইয়াত ইমানি ধুনিয়া ধুনিয়া হোটেল হোটেল কলেটো বেয়া হ'ব প্যালেস এদিন যেতিয়া ময়ু ধনী হৈ যাম ন তেতিয়া আহিম ইয়ালৈ আৰু খুব ভিডিও বনাম Wow, Sara. Wow, Sara. Wow. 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 destination Jal Mahal. Kintu bohut gorom aru bazar korote korote khua kothay pahori golu. He olop kuhiyar juice khailo boli bhabilu. Nohole tu video banabole kat olop ha hok na thakibo. আৰু ইয়াতো এখন পুৰা প্ৰপাৰ মেলাই লাগি আছে দোকান আছে বস্তু কিনিব পাৰে খাব পাৰে খেলিব পাৰে আৰু বহুত কিবা কিবি জুস খাই হৈ গল আৰু এয়াই হৈছে জল মহল পানীৰ মাজত কেনেকৈ আছে মানিব লাগিব কিন্তু তাৰ ভিতৰলৈ হেনো যাব পাৰি কিন্তু ইনফৰমেচনটো ভালকৈ নঠকা কাৰণে আমি যাব নোৱাৰিলো বাকি আপুনি দূৰৰ পৰাই চাব পাৰে যেনেকৈ আমি চাই আছো লগতে ইয়াত ফটোশ্বুট কৰিব পৰাকৈ অপচন আছে যদি আপুনি ৰাজস্থানী ট্ৰেডিচনেল কাপোৰ পিন্ধি জল মহলৰ লগত ফটো ক্লিক কৰিব বিচাৰে পাৰে কিন্তু মই নকৰিলো সঁচা কথাটো কোনে কারণ ইমান গরম গা বিলা ঘামি আছে বুঝিছে নহয় কথাটো থাকে মই কবলে দরকার নাই আৰু ইয়াৰ মাজতে মিকুয়ে চলাবলৈ বাইক পাই গল আৰু কি লাগে তাক বাস হন্ডিয়া হৈ গৈছে বেছি টাইম নেথাকি আমি যাও আৰু বেলেগ এটা জায়গাত কিন্তু কলৈ কম কম সব কম বাস আমি ইয়াৰ পৰা বেটেৰী ৰিক্সা লৈ উলাই গলো আমাৰ ইয়াৰে লোকেল ড্ৰাইভাৰ এজনে কলে যে বারে বারে কেব বুক কৰি ঠকাত কৈ ইয়াতে ইটোৰ পৰা হিটো বৰ বেছি দূৰ নহয় ইটছ বেটাৰ কি তোমালোকে ৰিক্সা লৈ লবা আৰু আমি তেওঁৰ কথাটো ফলো কৰিলো আৰু আমি ইফালৰ পৰা ইফাল যাব কাৰণে বেটেৰী ৰিক্সা বা অটো ব্যৱহাৰ কৰিছো যত আপোনাৰ 20 টকা 30 টকা ভিতৰতে হৈ যায় যেনেকে হাৱা মহলৰ পৰা জল মহল আহিব কাৰণে 15 টকা লৈছে আৰু জল মহলৰ পৰা এলবার্ট মিউজিয়াম যাব কাৰণে 30 টকাকে এজনত লৈছে গতিকে বহুত ইজি হয় আৰু কনভেনিয়েন্ট হয় গতিকে আপোনালোকে যদি কেতিয়াবা আহে এনেকৈয়ে কৰিব পাৰে বাকী জয়পুৰখন ৰাতি চোৱা মজাই বেলেগ দেখিছে নহয় গোটেইখন লাইট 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 হৈ আছে একদম Thank you.
আজ আমি আহি পালোহি এলবার্ট হল কিমান ধুনিয়া ন ভিতর যাবলৈ এতিয়া টাইম নাই আৰু কাৰণ আমি বহুত বেছি দেৰি কৰি দিলো কোৱা যায় যে এলবার্ট মিউজিয়ামটো জয়পুৰৰ ওল্ডেষ্ট মিউজিয়াম হয় য'ত বহুত মূল্যৱান জুৱেলাৰী পেইণ্টিং কাৰ্পেট মেটেল স্কাল্পচাৰ এণ্ড বহুত কিবা কিবি আছে যদি আপুনি বিচাৰে সোনকালে আহি ভিতৰত সোমাই যাব পাৰে চাবলগীয়া বহুত কিবা কিবি আছে স্পেচিয়েলি যদি আপুনি ষ্টুডেণ্ট হয় বা আৰ্কিটেকচাৰ ভাল পায় গতিকে আপোনালোকে ইয়াত আহিব পাৰে আৰু চাব পাৰে আমিতো গৈ আছোঁ এতিয়াৰ ৰুম কাৰণ দিনতে ওলাই অহা বহুত বেছি ভাগৰ লাগিছে এতিয়া আৰু সাধ্য নাই ভোকো লাগিছে দিনতে অহা একো খাবলৈ পোৱা নাই অকল কুঁহিয়াৰ জুচ এগিলাচ খাইছোঁ আৰু ইয়াৰ পৰাই আমি অটো ল'লোঁ 100 rupees আমাৰ হোটেললৈ ফাইনেলি হোটেল পালোহি আৰু লগালগ টেষ্টি ফুড অৰ্ডাৰ কৰিলোঁ আৰু ৰখিব নোৱাৰিছোঁ ইয়াতে কৈ আজি ভিডিঅ'টো কমপ্লিট কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ